নমস্কাৰ বন্ধুসকল, মই মানে আপোনালোকক আকৌ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই আহিছোঁ আই আই টি গুৱাহাটীলৈ। ইয়াত নৰ্থ ইষ্টৰ আটাইতকৈ ডাঙৰ কলেজ ফেষ্ট হৈ আছে আলচাৰিংগা 2023। তো এইফালে 5v5 ফুটবল হৈ আছে। আমি এনে চাম আৰু ভিনদুৱে মই আহিছোঁ। Time to realize that things are not getting better. We should know it's over. Seeing the other side of me, tired of wear to wear. We should know that night's gone. In all this mess. এতিয়া ধুনীয়া ধুনীয়া ছোৱালীবোৰে টেম্পৰেৰী টেটু বনাই আছে। আৰু ইয়াত সুজুকী, এইফালে সুজুকী ভি ষ্ট্ৰম। এডভেঞ্চাৰৰ কাৰণে মজা বাইক এখন, লং ৰাইড কৰিবলৈ মজা হ'ব। ফ'ৰ দিছিলে তেনেকৈ পাইছিল এডভেঞ্চাৰ বাইকবোৰ কৰে নে। টেম্পাছটো কেনেকৈ ধুনীয়া পৰি আছে। এইফালে এটিভি চলাব পাৰিব একদম পুৰা কেতিয়াবা স্থান। যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, বাই বাই।